কামখিনি কৈ থাকে কৰিব পৰা নাই ৰেটো গল তেনেকে কবাই বিহু খাবৰ কাৰণে তেনেকে অঁ বাইদেউ অঁ ল'ৰাটো কিয় স্কুল যোৱা নাই যে আজি এমাহ দুমাহ হৈ গ'ল স্কুল আপুনিতো জানিব লাগে আজিকালি চৰকাৰে ফ্ৰীকে পঢ়ায় তথাপি আপুনি স্কুল নপঠিয়াই আজি এইজনী ছোৱালী একমাহ স্কুল যোৱা নাই মই ধৰি বান্ধি লৈ আনিছোঁ এই ছোৱালীজনীক গতিকে আপুনি আপোনাৰ ল'ৰাটোকে পঠিয়াব স্কুললৈ অঁ বাইদেউ চব বুজি পাওঁ দিয়ক বাইদেউ কামলৈ ওলাই আহিছে নহয় কাম চেক কৰিব পৰা নাই পোৱালিকেইটা একো এটা খাব পৰা নাই ইমান ভাল ৰ' সি পঢ়া শুনাত সি স্কুল যোৱা হ'ল অ বাইদেউ কৈ কেক আশা কৰি পেলাই ঘৰত থৈ আহিম কওকচোন বাৰু মতাটোতো নাই বাইদেউ কিয় কি হ'ল নকওঁ বাইদেউ নেকিম নেখাটিব হ'ল কি ঘটনাটো হ'ল কি তাৰ কি বাপেক নাই নেকি নাই বাইদেউ কি হ'লা বেয়া বস্তু খোপা অ বাইদেউতো কিমান পিটিছে পিটি জানেনে কিমান কোবা খাব নিদিওঁ কাৰণে মোক কোবাই কোবাই শেষ কৰি পেলালে আজি মানুহটোৱে সোনকালে এৰি থৈ গুচি গল এই দুটাক লৈ পেলাই মই কি কৰিম আকৌ দুটা ভাবিলে মানুহটোৱে মই এনেকুৱা মানে আজিকালি ইমান মানে এটা এৱাৰনেছ আমি আমি বহুত হেৰি কৰিছো আমি বহুত মিটিং চিটিঙো দিছো তাৰপিছত নহয় মই কিমান ক'লো এসোপা চি গেট শি খৰ কিবা ভাং এসোপাটো শেষ কৰি পেলালে মানুহটোৱে গীতৰখন একো নাই চব শেষ কৰি পেলালে মই ইমান ক'লো এসোপা বস্তু নাখাব এই পোৱালি দুটা গৈ পেলাই মই কেনেকৈ জীয়াই থাকিমহে আমি আমাক জনালেহেঁতেন আমি তেতিয়া ক'লোহেঁতেন যে ধপাতৰৰ পৰা মানুহ কি হ'ব পাৰে ধঁপাতৰ পৰা আটাইতকৈ মাৰাত্মক বেমাৰ হ'ব পাৰে কেঞ্চাৰ ধঁপাত জাতীয় বস্তু যিকোনো হওক চিগাৰেট হওক মদ হওক চিখৰ জোখ খাই সদম আমাৰ শৰীৰৰ মানে অতিশয় বিষ অতিশয় বিষ গতিকে আপুনি যদি আপোনাৰ সৰু এটা বাচ্ছা এটা আছে এই পোৱালিটো মুখখনতে চলে জানেনে মই কেনেকৈ চলিম ইহঁত দুটাক লৈ এই সিহঁত দুটাক খুৱাব লাগে দুবেলা দুমুটি খোৱাব লাগে কাৰণে মানুহৰ ঘৰত কাম কৰি থলোঁ আপুনি এতিয়া আপোনাৰ ল'ৰা ছোৱালীক আপুনি বুজাব লাগিব যে ধপাত খালে কি হয় আপুনি সেইটো বিষয়ে আপুনি জ্ঞান দিব লাগিব আপোনাৰ ল'ৰা ছোৱালীকেইটাক আপুনি বুজাই বুজাই ডাঙৰ কৰিব লাগিব শিকাই থাকো ধপাত কিবা চাধা চিগাৰ্ট এখোপা বহুত বেয়া বস্তুবাৰ মানুহক শেষ কৰি পেলাই মানুহৰ দেহটো শেষ কৰি পেলাই দেহটোৰ লগত এতিয়া মোৰ সংঘাৰখন শেষ হৈ গৈছে নহয় সিহঁতৰ ভৱিষ্যতটো শেষ হৈ গৈছে নহয় সিহঁতৰ ভৱিষ্যতটো কি হব মই এতিয়া ঘৰত থৈ আহিব নোৱাৰা কাৰণে মই কামত আহিলে দুয়োটাকে লৈ আহো বাইদেউ ঘৰত মই কাৰ লগত থৈ আহিম স্কুল পঠিয়ালোঁৱেই যেনিবা আহি পেলাই সি কাৰ লগত থাকিব মইতো কামৰ পৰা যাওঁতে সন্ধিয়া হৈ যায়গ চিন্তা কৰাৰ কাৰণে মই আনিব লগা হয় বাইদেউ আপোনালোকে এটা এতিয়া কোৱাচোন আহি তোমাৰ দেউতা আজি ঘপাত চপাত কোৱাৰ কাৰণে দেখিছা কেনেকুৱা হ'ব তোমালোকক এৰি গুচি গ'ল গতিকে তোমালোকে এতিয়া এইবোৰ খাবানে আৰু তোমালোকে তোমালোকে ডাঙৰ হ'লেও নাখাবা আৰু তোমালোকৰ ডাঙৰসকলকো বুজাবা তোমাৰ মা দেউতা আছেনে নাই তুমি বুজাবা যে মা দেউতা এনেকে হোৱা কাৰণে আজি ধপাত বা নিচাজাতীয় বস্তু খোৱাৰ কাৰণে এই এই বাবুটোৰ মানে দাদাজনৰ দেউতাকজন ঢুকাই থাকিলে আজি সি স্কুল যাব পৰা নাই ভাল এটা কাম কৰিব পৰা নাই ভালকৈ চাব পৰা নাই পঢ়িব পৰা নাই ভাল কাপোৰ নাই গতিকে আমি এইবোৰ সদায় বৰ্জন কৰিব লাগে নমস্কাৰ আজি হৈছে বিশ্ব ধপাত বৰ্জন দিৱস পোনপ্ৰথমে আপোনালোক সকলোকে শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ আজি স্কুললৈ আহিবলৈ কেন্দ্ৰলৈ আহিবলৈ ভাবিলোঁ এটা সজাগতাৰ কাৰণে এটা ভিডিঅ' বনাওঁ বাহিৰত কৰিব পৰা হয় ভাল আছিলে কিন্তু ধপককৈ ভাবিলোঁ কোনো প্ৰস্তুতি নাছিল যিহেতুকে এল পি স্কুলৰ বাইদেউ টোতুমণি বাইদেউৰ লগত আলোচনা কৰিলোঁ বাইদেউ এনেকুৱা ধৰণৰ এখন নাটক কৰি দিওঁ নেকি বাইদেউৱে ক'লে কৰিব পাৰিলেতো ভাল কথা কৰোঁ তেনেহ'লে বাইদেৱে ক'লে তাই এল পি স্কুলৰ ছাত্ৰ নিহাল নিহালৰ লগত কৰিলোঁ নিহাল আৰু মোৰ সৰু ল'ৰাটো আছিলে দেখিলে আপোনালোকে কেনেকুৱা লাগিলে চাই জনাব ঘপককৈ একো প্ৰস্তুতি নাই একদম ঘপককৈ কৈ দিছোঁ মানে ডাইলগখিনিও মানে ঘপিয়েই আহিছে আৰু মুখত ধপাতক লৈ কৈ দিছোঁ তেনেকৈ তুটোমণি বাইদেউ কোনো নাজানে ময়ো নাজানো ঘপককৈ কৰিলোঁ বাৰু যি কি নহওঁক ভিডিঅ'টোৰ যোগেদি মই বুজাব চেষ্টা কৰিলোঁ অলপ অকণমান মোৰ চেষ্টা কৰিলোঁ আৰু যিখিনি পাৰোঁ ইমানখিনি সফল হ'ব নাজানো আপোনালোক সকলোৱে জ্ঞাত নিশ্চয় ধপাতে আমাক কিমান ক্ষতি কৰে ধপাতে মানুহৰ শৰীৰত কিমান ক্ষতি কৰে মানুহৰ জীৱনত কিমান ক্ষতি কৰে শাৰীৰিকভাৱে হওক মানুহক আৰ্থিকভাৱেও বহুত মানে দুৰ্বল কৰি পেলাই ধপাতে নিচা ধপাত এইবোৰে বহুত বেয়া বস্তু এইবোৰ তথাপিতো মই অংগনবাদী কৰ্মী হিচাপে এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ আমি যিহেতুকে গৰ্ভৱতীসকলৰ লগত থাকোঁ জড়িত হৈ এনি টাইম আমি জড়িত হৈ থাকোঁ মই তেওঁলোকৰ লগত ৰিলেটেডেই ক'ব বিচাৰিছোঁ এটা কথা যিসকল গৰ্ভৱতী গৰ্ভৱতীসকলৰ লগত যিসকল থাকে তেওঁৰ স্বামীয়ে হওক বা শহু হওক দেওৰ হওক বা যোনে ধৰক তেওঁৰ ঘৰৰ যিকোনো সদস্য সেই সদস্যসকলক ক'ব বিচাৰিছোঁ যে তেওঁলোকে যেতিয়া যদি তেওঁলোকে ধপ ধপাত সেৱন কৰে চিগাৰেটেই হওক ভাঙেই হওক তেনেকুৱা যদি তেওঁলোকে সেৱন কৰে তেন্তে তেওঁলোকে সেই সেৱনৰ পৰা যি ধোঁৱা সৃষ্টি হয় যি গোন্ধ সৃষ্টি হয় সেই ক্ষতিখিনি কিন্তু সেই গৰ্ভৱতী গৰাকীৰ গাটো পৰে গৰ্ভৱতীগৰাকী গাতে নহয় তেওঁ গৰ্ভত থকা সন্তানটো গাটো কৰে সেয়ে মই এইটো কথা মই ফিল্ডত প্ৰায় মই যিসকল গৰ্ভৱতী গৰ্ভৱতীসকলৰ যি ঘৰৰ সদস্য সদস্যসকলক লগ পালে মই প্ৰায় এইটো কথা কওঁ যে ধপাত সেৱন বা চিগাৰেট হওক শিখৰ হওক গুটখা আজিকালি আপোনালোকে দেখিছে অৱশ্যে আজিকালি মাইকী মানুহো খায় দেই ছোৱালীবোৰো খায় সেইটো সঁচা কথা কিন্তু বহুত বেয়া কথা একদম বেয়া বস্তু ভাল বস্তু একেবাৰে নহয় গৰ্ভৱতী মোক মোৰ এলেকাত থকা গৰ্ভৱতীও কিছুমানে খাইছিলে কিন্তু মই যেতিয়া দেখিছোঁ মই বুজাই দিছোঁ তেওঁলোকক কাৰোবাকতো ধমকিও মাৰি দিছোঁ মই যিমানখিনি পাৰোঁ মই বুজাইছোঁ আপোনালোকে ধপাত শিখৰ গোটখা এইবোৰ সেৱন নকৰিব সন্তানটো গাত বহুত ক্ষতি কৰে সন্তানটোৰ কাৰণে বহুত বেয়া আৰু ঘৰৰ সদস্যসকলক কয় যে আপোনালোকে নিজে খাইছে খোৱাৰ লগতে এইটো নহয় যে মই খাইছোঁ তাই খোৱা নাই তাই গাত একো অপকাৰ কৰা নাই সেইটো নহয় আচলতে আপুনি যদি খাইছে ভাং চিগাৰেট গোটখা যিয়ে নহওক তাৰ গোন্ধটো যদি আপোনাৰ গাত লাগি গৈছে সেই গোন্ধটো যদি তেওঁ গাত লাগিছে তেন্তে হ'লে সেইটো হ'ব ছেকেণ্ড হেণ্ড স্ম'ক মানে আপুনি হ'লে ফাৰ্ষ্ট হেণ্ড স্মক যিজনে সেৱন কৰে চিগাৰেট হওক ভাং হওক তেওঁ হৈছে ফাৰ্ষ্ট হেণ্ড স্মক আৰু যিজনৰ ওচৰত খায় তেওঁৰ গাতটো লাগিয়ে যাব নিশ্চয় গোন্ধটো বা ধোঁৱা লাগি যাব তেওঁ হৈছে ছেকেণ্ড হেণ্ড স্মক আৰু তেওঁ যদি সন্তান থাকে সৰু সন্তান যদি থাকে সেই সন্তানে যদি সেই গোন্ধটো মাকৰ পৰা লৈছে তেনেহ'লে তেওঁ হ'ব থাৰ্ড হেণ্ড স্ম'ক তেনে ভাবি চাওকচোন কিমান ক্ষতি কৰে ধপাতে হওক চিগাৰেট হওক ভাঙেই হওক কিমান ক্ষতি কৰে আপুনিহে খাইছে আপোনাৰ সন্তানেই খোৱা নাই আপোনাৰ পৰিবাৰে খোৱা নাই আপুনি ভাবিব পায় যে তেওঁলোকৰ ক্ষতি হোৱা নাই কিন্তু সেইটো নহয় তেওঁলোকৰো ক্ষতি হৈছে আপোনাৰ ধপাতৰ আপোনাৰ চিগাৰেটৰ আপোনাৰ ভাঙৰ সেই গোন্ধৰ দ্বাৰা সেই ধোঁৱাৰ দ্বাৰা আপোনাৰ লগতে আপোনাৰ ঘৰৰ সকলো সদস্যই ক্ষতি হৈছে সেয়ে মোৰ বিনম্ৰ অনুৰোধ আপোনালোকক অনুৰোধ জনাইছোঁ মোৰ এই ভিডিঅ'টোৰ যোগেদি ধপাত সেৱন বন্ধ কৰক একেবাৰে বেয়া বস্তু আৰু ধপাতমুক্ত অসম গঢ়ি তোলক আহকচোন আমি সকলোৱে সংকল্প লওঁ ধপাত সেৱন বন্ধ কৰোঁ আৰু এখন থপাতমুক্ত অসম গঢ়ি তোলোঁ এই ভিডিঅ'টো ইমানেই আছিল কেনেকৈ পালে চাই জনাব আশা কৰোঁ সকলোৰে অলপ হ'লেও কিবা অলপ উপকাৰ হ'ব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে আৰু আপুনি যদি মোৰ চেনেলত একদম নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ